জয় কৃষ্ণগুৰু। পোনপ্ৰথমে পৰম কৃপালু পৰম আৰাধ্যতম কৃষ্ণগুৰু প্ৰভু ঈশ্বৰ আৰু গুৰুকৃষ্ণ প্ৰেমানন্দ প্ৰভুৰ শ্ৰীচৰণত শতকোটি প্ৰণিপাত জনাই আপোনাহক ঈশ্বৰৰ একান্ত ভকত ভক্তৰ চৰণতো দাখি সেৱা নিবেদিছোঁ আৰু লগতে অজানিতে ৰৈ যোৱা ভুলৰ বাবে আগতীয়াকৈ ক্ষমা বিচাৰিছোঁ। ক্ষণভংগুৰ মনুষ্য জীৱন দেহ বিনাশীল আৰু অনিত্য, তথাপিও ঈশ্বৰৰ বাবে দেহটো অতিকৈ প্ৰিয় কিয়? মানৱ দেহা অস্থায়ী, মায়াময় দেহা, তথাপিও বিশ্বৰ প্ৰতিজন মানৱকে দেহ ৰক্ষাৰ চিন্তা চৰ্চা কৰিবলৈ গুৰু ঈশ্বৰে কিয় আহ্বান কৰিছে? এই সম্পৰ্কে কৃষ্ণগুৰু প্ৰভু ঈশ্বৰে সৰল আৰু সুন্দৰকৈ বুজাই কোৱাৰ লগতে সময়ৰ মূল্য সম্পৰ্কে গুৰুজনাই সমস্ত জীৱৰ নিয়ন্তা হ'ল পৰমপিতা পৰমেশ্বৰ। তেওঁৱেই সমস্ত প্ৰাণী আৰু জীৱৰ গতিমুক্তিদাতা, সমস্ত জীৱৰ নিয়ন্তা। সেয়ে তেওঁ দেহ ধাৰণ কৰি জগতৰ জীৱৰ মাজলৈ আহে। দেহ হ'ল পৰমেশ্বৰৰ প্ৰকাশৰ মাধ্যম। ঈশ্বৰৰ দেহ ধাৰণৰ মহান কাৰ্যকাৰণ আছে, সেইটো ইতৰে জনম জনম সাধনা কৰিও বুজিব নোৱাৰে। ঈশ্বৰৰ বাবে শৰীৰটো অতি প্ৰিয়, কাৰণ দেহ সৃষ্টি নকৰিলে তেওঁৰ মাহাত্ম্য প্ৰকাশ নাপায়। দেহ নাথাকিলে আত্মাৰ স্বৰূপ প্ৰকাশ নাপায়। দেহ ধাৰণ নকৰিলে পৰমাত্মা ঈশ্বৰৰ স্বৰূপ প্ৰকাশ কৰিব নোৱাৰি বা মানুহে বুজি নাপায়। সেয়ে দেহ সদায় সুস্থিৰ কৰি ৰাখিব লাগে। দেহ সুস্থিৰ নহ'লে আত্মাত শান্তি নহয়। যেনেকৈ পানীৰ স্বৰূপ পাত্ৰত প্ৰকাশ পায়, ঠিক তেনেকৈ আত্মাৰ স্বৰূপ প্ৰকাশ পায় দেহত, পৰমাত্মাৰ স্বৰূপ প্ৰকাশ পায় পৰম ব্ৰহ্মই ধাৰণ কৰা শৰীৰত। পাত্ৰৰ আশ্ৰয় নললে পানী পানীত ঢালি দিয়াৰ দৰে হয়। ঠিক তেনেকৈ দেহ ধাৰণ নকৰিলে পৰম ব্ৰহ্ম হৈয়ে থাকিব আৰু আত্মাৰো প্ৰকাশ নহ'ব, পৰমাত্মাৰো প্ৰকাশ নহ'ব। সেয়ে দেহত আত্মাৰ প্ৰকাশ ঘটে আৰু দেহ বিনাশৰ পাছত আত্মা পৰমাত্মাত বিলীন হৈ যায়, নতুবা নতুনকৈ এটা দেহত স্থিতি লয়। আকৌ দেহ নাথাকিলে ঈশ্বৰ প্ৰাপ্তি নঘটে। একেদৰে ভগৱন্ত পুৰুষে দেহ ধাৰণ নকৰিলে ভকতক ভালপোৱা কাৰ্যৰ প্ৰকাশ নঘটে। ঈশ্বৰে নিজৰ সুন্দৰ শৰীৰটো, যিটো দেখিলে সমস্ত জগত মোহিত হয়, সেই শৰীৰটোতকৈ ভক্তক ভাল পায়। গতিকে ভক্তক ভাল পাবলৈ শৰীৰ ধাৰণ কৰিবই লাগিব। দেহ বিনাশীল আৰু অনিত্য বস্তু হ'ব পাৰে, কিন্তু দেহ নাথাকিলে প্ৰেম ভক্তি প্ৰকাশ নাপায়। দেহ নাথাকিলে দেহৰ বৃত্তিবোৰ প্ৰকাশ নাপাব, ত্যাগৰ প্ৰকাশ নঘটিব, লোকৰ মংগলজনক কৰ্ম নহ'ব। দেহটো অতি প্ৰয়োজনীয় বস্তু বুলি মই কৈছোঁ। সেয়ে বিশ্বৰ প্ৰতিজন যুৱকেই, প্ৰতিজন মানৱেই দেহ ৰক্ষাৰ চিন্তা চৰ্চা কৰিব লাগে। দেহটো সুস্থ সবল হ'লেহে কৰ্মত আগুৱাই যাব পাৰি, লোকহিতকৰ কৰ্ম কৰিব পাৰি। দেহতহে গুণবোৰ প্ৰকাশ পায়। ঈশ্বৰে দেহৰ কথা নাভাবিবলৈ কোৱা নাই। দেহ নহ'লে মানৱী জনমৰ একোৱেই প্ৰকাশ নহয়। সমস্ত কৰ্মতে দেহৰ প্ৰয়োজন আছে। সেয়ে ক্ষণভংগুৰ মনুষ্য জীৱনৰ জীয়াই থকা দিনকেইটা দেহৰ প্ৰতি অৱহেলা নকৰি দেহ ৰক্ষাৰ উপায় সদগুৰুৰ পৰা গ্ৰহণ কৰা উচিত। বিশ্ব শান্তিৰ বাহক পৰম কৃপালু গুৰুদেৱে বিশ্বৰ যুৱ সমাজক উদ্দেশ্যি তেৰাৰ শ্ৰীমুখে পুনৰ আমোহবাণী নিগৰিত কৰিলে। বিশ্বৰ যুৱক যুৱতীসকলৰ প্ৰতি মই কৈছোঁ, মন দি শুনিবি, তহঁতে অমূল্য সময় অপচয় নকৰিবি। সময়ৰ মূল্য কোনেও নিৰ্ণয় কৰিব নোৱাৰে। সময় অতি মূল্যৱান। সময় অতীত হৈ গ'লে আৰু ঘূৰি নাহে, ঘূৰাই অনাৰো কোনো উপায় নাই। সময়ৰ সৈতে জীৱন জড়িত, জীৱন যুদ্ধত সময়ৰ প্ৰয়োজন। সময় অবাবত অপচয় কৰিলে শ্ৰেষ্ঠ দুৰ্লভ মানৱী তনু অপচয় হয়, এই মহান ক্ষতি পূৰণ কৰিব নোৱাৰি। তহঁতে যদি সময়ৰ অপচয় কৰ, তেন্তে দেশৰ ক্ষতি হ'ব, সমাজৰ ক্ষতি হ'ব। মই সময়ক বৰ মূল্য দিওঁ। মই যাক যি সময় দিওঁ ঠিক সেইমতেই কাম কৰোঁ। মঠত যাওঁতে, ভকতৰ লগত আলাপন কৰোঁতে, শৰণ দিওঁতে, ক'ৰবালৈ গ'লে, কোনো দৰ্শনাৰ্থীৰ লগত কথা পাতিবলগীয়া হ'লে, আদি সকলো ক্ষেত্ৰতে মই যিমতে সময় দিওঁ ঠিক সেইমতেই কাম কৰোঁ।
উচিত সময়ৰ গুৰুত্ব দি কৰ্ম কৰাটো গোটেই বিশ্বতে বলবৎ হ'ব লাগে। তেতিয়া গোটেই বিশ্বত লোকৰ মাজত কৰ্মযোগ ভক্তিযোগ বলবৎ হ'ব। গতিকে সকলোৱে মোৰ এই কথা মানি চলাটো উচিত। মই সেয়ে জগতৰ সমস্ত লোককে আহ্বান জনাইছোঁ। জয় কৃষ্ণগুৰু।